নমস্কাৰ মোক বহুত দিনৰ পৰা কৈ আছিলে যে গোল্ডেন কালাৰ কেনেকৈ ব্যৱহাৰ কৰে। মোৰ হাতত আছে এইটো এটা গোল্ডেন কালাৰ। এই গোল্ডেন কালাৰটো আমি কেনেকৈ প্ৰস্তুত কৰিছোঁ তাৰ ওপৰত এটা ভিডিঅ' বনাবলৈ অনুৰোধ কৰি আছিলে আৰু আজি মই সেই গোল্ডেন কালাৰ কেনেকৈ ব্যৱহাৰ কৰে তাৰ ওপৰত এটা সুন্দৰ ভিডিঅ' প্ৰস্তুত কৰিছোঁ। এখন স্কিন ফুলটো পুৰা আনকমন হয়নে, বেলেগ পখিলা। এই স্কিনখন মই এতিয়া বনাম। এই স্কিনখনত মই এতিয়া এই কাপোৰযোৰত কৰি এইযোৰ কাপোৰ, এইযোৰ হৈছে পলিপাট, এই পলিপাট কাপোৰ। এইযোৰ এই পলিপাট কাপোৰযোৰ এই গোল্ডেন কালাৰ। এইটো চাওক গোল্ডেন, এইটো গোল্ডেন কালাৰ দুটা থাকে, এটা মিডিয়াম থাকে। এইটো মিডিয়াম দেখিছোঁ, এইটো মিডিয়াম হয় 200 গ্ৰাম, আৰু এই 200 গ্ৰাম মিডিয়ামত 50 গ্ৰাম পিচ। এইটো দেখিছোঁ, এইটো পিচ, এইটো 50 গ্ৰাম পিচ। ইয়াত 200 গ্ৰামত মিলাব লাগে। এতিয়া দেখিছোঁ, এইটো খুলিছোঁ, এইটো খুলিছোঁ, এইটো দেখিছোঁ, এইটো গোল্ডেন কালাৰ। এইখিনি মিডিয়াম দেখিছে, এইখিনি মিডিয়াম। আৰু আপোনালোকক দেখাই দিছোঁ, এইটো খুলিম এতিয়া আমি। এইখিনি মিডিয়ামৰ পিছত এইটো হৈছে পেষ্ট। এই পেষ্টটো খুলিছোঁ আমি, দেখিছোঁ, এই পেষ্টটো খুলিছোঁ আমি। এইটো পেষ্ট, এই পেষ্টটো আমি খুলিছোঁ। পেষ্টটো এয়া শুকান গুড়ি দেখিছে ন, এইটো মিডিয়াম। এইখিনি চাওক, দেখিছে, এইখিনি আমি ক'ত উলিয়াই দিলোঁ, আমি ইয়াত উলিয়াই দিলোঁ। আমি এই পেষ্টখিনি, ইয়াত যিখিনি পেষ্ট আছিলে, ইয়াত যিখিনি গোল্ডেন কালাৰ আছিলে, সেইখিনি আমি গোটেইখিনি ইয়াত মিলাই দিলোঁ, গুলি দিলোঁ। আৰু এই গোল্ডেন কালাৰখিনি এইখিনি চাওক, যেতিয়া আমি কালাৰখিনি মিক্স কৰোঁ, আমি চামুচনে এনেকৈ চাব লাগে যে কিমান ডাঠ কৰিব লাগে। আপোনালোকে বহুতে কৈ থাকে যে গোল্ডেন কালাৰ কিমান ৰিডিউচ মিক্স কৰিব লাগে বা কালাৰটোতহে কিমান ডাঠ হ'ব লাগে, সেই কথাটো কৈ থাকে যে কিছুমানৰ কালাৰ কৰোঁতে বহুত পনীয়া হয়, আৰু কালাৰ কৰোঁতে যেতিয়া পনীয়া হয় তেতিয়া আপোনালোকৰ কাপোৰত ফিচিকি যায়, আৰু বহুত ডাঠ কৰিলে আমাৰ স্কিনত কালাৰবিলাক সৰকি নাযায়। গতিকে কালাৰ কৰা এটা জোখ আছে, কালাৰখিনি গোলা, যাতে কালাৰখিনি গুলি লৈ এনেকৈ দিলে যাতে এনেকৈ পৰে। এনেকৈ গোল্ডেন কালাৰ ব্যৱহাৰ কৰি মই আপোনালোকক এযোৰ কাপোৰ কৰি দেখুৱাম। আপোনালোকে চাই থাকক ভিডিঅ'টো। এইটো কৰিছোঁ, এইটো কৰিছোঁ। পিছৰ ভিডিঅ'সমূহ চাবৰ কাৰণে বা পাই থাকিবৰ কাৰণে বা স্কিন ক্লিনিঙৰ কামসমূহ কেনেকৈ কৰে সেইবিলাক জানি থাকিবৰ কাৰণে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰিব। তেতিয়া মোৰ নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে পাই থাকিব। এইখিনি